গুড মৰ্নিং ফ্ৰেণ্ডছ, কিডছ ব্লগ চেনেলত আপোনালোকক সকলোকে ৱেলকাম জনাইছোঁ। এতিয়া মই অকণমান ওলাই যাম বুলি ভাবিছোঁ, চুলিটো পূৰা একদম জংঘল জংঘল লাগি আছে, সেইকাৰণে কাটি ল'লোঁ। তাৰপিছতে আজি দেহাৰ কলেজত মাতিছে এজ এ গাৰ্জেন, ডাঙৰ গাৰ্জেন লাগে নিজকে, তো সেইকাৰণে চুলি চুলি কাটি লওঁ অলপ অলপ ফ্ৰেছকৈ গ'লে মানে বেছি ভাল লাগে, আৰু ডাঙৰ চেলিব্ৰেশ্যন এটা হৈ আছে, চাই থাকিব। চুলি কাটি গা পা ধুলোঁ মজাকৈ, তাৰপিছত কেনে লাগিছে কমেণ্ট কৰি দিব। চিম্পলেই কাটিলোঁ আৰু, সেইদিনাখন জংঘল জংঘল টাইপ লাগি আছিলে, তো এইটো মানে অলপ ফ্ৰেছ ফ্ৰেছনেছটো আহে সেইকাৰণে আৰু। আৰু বহুত দিন হৈ গ'ল ব্লেক শ্বাৰ্ট পিন্ধা নাছিলোঁ, তো আজি ব্লেক শ্বাৰ্টটো পিন্ধি ওলাইছোঁ দেহাৰ কলেজলৈকে। তো দেহাৰ কলেজত কি হৈ আছে আপোনালোকে থাম্বনেইলটো চাই গমেই পালে চাগে, আজি দেহাৰ চিলভাৰ জুবলি হৈ আছে কলেজত। তো দেহা ৰাতিপুৱাই গ'ল, মোক নিমন্ত্ৰণ দিলে, নিমন্ত্ৰণ দিয়াৰ কাৰণে এতিয়া এপাক গৈলোঁ, নগ'লে মানেও নহয় এপাক। এনেই গাৰ্জেন বুলি ক'লে আগত মোৰ পাপা মোৰ মায়ে গৈছিলে, কিন্তু কি কওঁ এতিয়া ল'ৰা ছোৱালীৰ কাৰণে প্ৰথম যাব লাগে, কিন্তু কি হয় মোৰ ৱাইফৰ কাৰণে মই গৈ আছোঁ এতিয়া, একো নহয়। ব্লেক শ্বাৰ্টৰ লগত এটা ফৰ্মেল পেণ্ট, ফৰ্মেল পেণ্টৰ লগত এয়াৰফৰ্চ ওৱান পিন্ধি লৈছোঁ, লেডাৰ জোতাও আছে, কিন্তু লেডাৰ জোতাটো পিন্ধি চাকৰি কৰা মানুহ যেন লাগে, আকৌ মই চাকৰি কৰা নহয় যে সেইকাৰণে আৰু। তো চিম্পলকৈ স্নিকাৰ্ছটো পিন্ধোঁ ফৰ্মেলৰ লগত। তো এতিয়া মই গৈলৈ গৈ আপোনালোকৰ তাৰ দৃশ্য দেখাম, চাই থাকিব। কলেজৰ পৰা ডাইৰেক্ট মই গাঁৱলৈকে আহিলোঁ, ইয়াত গ্ৰেভেল পেলাইছে, ৰাস্তাটো বনাই শেষেই হোৱা নাই, কাৰণ যেতিয়ালৈ ৰাস্তা কমপ্লিট নহয় ট্ৰেক্টৰ উঠি উঠাটো নামেই নলয়, সেইকাৰণে এপাক মই আহিলোঁ গাঁৱত। এটা বস্তু দেখাই দিব বিচাৰিছোঁ, এয়া চাওক, ধুনীয়াকৈ এটা চালি বনাই দিলে, ভাল লাগিছে, আপোনাক দেখাব বিচাৰিছোঁ, এয়া চাওক, ভাল লাগিছে দেই, কিন্তু বহুত লেতেৰা হৈ আছে, চফা কৰিব লাগিবগৈ, আৰু কামো চলি আছেতো। খুঁটা দিয়া ষ্টাৰ্ট হ'ল, 1, 2, 3, 4, 5, 6, 7 সাতটা খুঁটা দিয়া হ'ল আৰু 5টা আছে। কাষলৈ গৈ আপোনালোকক দেখাম ধুনীয়াকৈ ধুনীয়াকৈ, ধান এটা দিয়া হ'ল, 2, 3, 4, 5, 6, 7 আৰু 5টামান খুঁটা দিব আছে, 5টা খুঁটাটো আজি কমপ্লিট হ'ব লাগে। এতিয়া সময় হৈছে 12:40, হৈ যাব মোৰ অনুমানত। গাহৰি ঘৰটোতো বনাই আছোঁ, কিন্তু কথাটো কি হয় মটৰ ব্যৱস্থা কৰা নাই পানীৰ কাৰণে, কিন্তু ফ্ৰী পানী পাই আছোঁ, এয়া চাওক নলাৰ পানী। তো পুখুৰী পানী ব্যৱহাৰ কৰিব দিয়া নাই, কাৰণ চিমেণ্ট পৰিলে মানে পুখুৰী মাছ মৰাৰ চান্সেছ আছে, তো সেইকাৰণে নলাৰ পৰা পানী উঠাব দি আছোঁ, নলাৰ এভেইলেবল পানী আছে, ফ্ৰী পানী হয়, সেইটো তো সেইকাৰণে ঘৰটো বনাওঁতে ইমানকৈ প্ৰব্লেম পোৱা নাই আৰু, নহ'লে মটৰ চটৰ দিবলগীয়া হয় পানী যদি নাথাকিলে। তো নলাটো খান্দাৰ কাৰণে এক প্ৰকাৰ মোৰ ভালো হ'ল। তাৰপিছত আকৌ মই উভতি যাব লাগিব গাৰ্লছ কলেজলৈকে, যিহেতু মিনিষ্টাৰ ছাৰ আহিব বুলি কৈছে, কোন কোন আহিব আপোনালোকক মই ধুনীয়াকৈ দেখুৱাম। যিহেতু গাৰ্লছ কলেজৰ লেট ৰোহিণী কুমাৰ পেগু যিহেতু ঢুকাল, তো সেইকাৰণে আজি ইয়াত ষ্টেচু এটা বনাইছে, আপোনালোকক ধুনীয়াকৈ দেখুৱাম অলপ পাছত। আমাৰ এডুকেশ্যন মিনিষ্টাৰ ডক্টৰ ৰণোজ কুমাৰ পেগু ছাৰ আহিল, আৰু ভুৱন পেগু ছাৰ আহিল, আৰু লগতে প্ৰধান বৰুৱা ছাৰো আহিছে, আৰু চবেই সম্বৰ্ধনা জনাবৰ কাৰণে আহিলে। আৰু ষ্টেচু অ'পেনিং কৰিব এতিয়া ডক্টৰ ৰণোজ পেগু ছাৰে, এডুকেশ্যন মিনিষ্টাৰ আমাৰ অসমৰ। আজি কিন্তু পুৰা হেভি ৰ'দ পৰিছে, কিন্তু আজি ছাগলী মাংস অকণমান আনিছিলোঁ, মানে ঘৰৰ কাষতে কাটিছে বুলি কোৱাৰ কাৰণে ছাগলী মাংসৰ ডিচ বনাম বুলি ভাবিছোঁ। তো অথনিয়ে মেৰিনেট কৰি থোৱা আছিলে, মানে কি হয় ভিডিঅ'টো অলপ শ্বৰ্ট হ'ব, সেইকাৰণে এড কৰি দিম বুলি ভাবিলোঁ। আৰু কলেজৰ পৰা আহি তাৰে গাঁৱলৈ গ'লোঁ, গাঁৱলৈ গৈ আকৌ চালোঁগৈ কিমান কাম আহিবলৈ, গোটেই পষ্টকেইটা ঢালাই কৰি দিলে, তাৰপিছত এতিয়া মই কিবা এটা বনাম বুলি কৈছোঁ। তো এয়া ছাগলী মাংস, তাৰ নহৰু আৰু হালি লগাই মেৰিনেট কৰি ফ্ৰিজৰ ভিতৰত থৈছিলোঁ, প্ৰথমবাৰ ছাগলী মাংস বনাবলৈ আছোঁ, নেক্সি কি হয় ওপৰৱলা জানে আৰু। ছাগলী মাংস বুলি ক'লে মানে বহুত মাছালা চাছালা দিব লাগে, তো এয়া বনাই আছোঁ, কাৰণ যদি মাছালা দি নবনাওঁ তেনেহ'লে আপোনাৰ যোনটো ছাগলী মাংসৰ যোনটো এটা স্মেল এটা আহে গাখীৰ গাখীৰ টাইপৰ, তো সেইটো ফ্লেভাৰটো মানে নাহিবৰ কাৰণে মাছালা দিবলগীয়া হয়। যেনে মাছালা বুলি ক'লে মানে আপোনাৰ বেছি কিনা মাছালা নহয়, যেনে ধনিয়া খুন্দা আছে, গোলমৰিচ দিয়া আছে,
পাঁচফোৰণ দিয়া আছে আৰু লাল মিৰ্চ অকণমান দিয়া আছে আৰু আদা নহৰু থাকিব আৰু সেয়ে আৰু তাৰপিছত এতিয়া বনি আছে মজাকে টাইম দিব লাগিব কাৰণ বইল কৰি থোৱা একদম ভাল আছে তো কি মজা হৈছে না চব্জিটো একদম আল্টিমেট লাগিছে ঝালটো অলপ হেভিকে দিছোঁ যিহেতু ছাগলী মাংসত ঝাল নহ'লে মানে একদম ভাল নালাগে বহুত বহুত টেষ্টি হৈছে আজি ফাৰ্ষ্ট টাইম বনাইছোঁ যিহেতু ৰাতি মই ৰুটি খাওঁ কিন্তু কি কৰোঁ উপায় নাই দেহাৰো ভাগৰ লাগিছে সেইকাৰণে আৰু জোৰ নকৰিলোঁ আৰু কি ৰুটি খাম বুলি আজিৰ ভিডিঅ' যদি চাই ভাল পাইছে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু আজি দেহাৰ কলেজলৈ গৈ ভালেই ফিল কৰিলোঁ চবেই ধুনীয়াকৈ ৰেছপঞ্চ কৰিছে টিচাৰকেইটাৰো ধুনীয়াকৈ ৰেছপঞ্চ কৰিছে আৰু চবেই চিনিয়ে পায় আৰু ইমান আজিৰ ভিডিঅ' বাই বাই এণ্ড টেক কেয়াৰ খাই লওক মজাকৈ গুড নাইট